প্ৰতিকূল বতৰৰ মাজতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 31 সংখ্যক কেন্দ্ৰীয় শিশু যুৱ আৰু আইমাতৃ সমাৰোহৰ লাইকুটা স্থাপন। প্ৰতিকূল বতৰৰ মাজতে শনিবাৰে কাৰ্বি আংলং জিলাৰ বকলিয়াঘাট ক্ৰীড়া সন্থাৰ খেলপথাৰত অহা 8, 9 আৰু 10 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 31 সংখ্যক কেন্দ্ৰীয় শিশু যুৱ আৰু আইমাতৃ সমাৰোহৰ লাইকুটা স্থাপন কৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই। লাইখুটা স্থাপন অনুষ্ঠানত সংঘৰ প্ৰধান সম্পাদক কুশল ঠাকুৰীয়া, সংস্কৃতি শাখাৰ সভাপতি পবিত্ৰ প্ৰাণ বৰা, কেন্দ্ৰীয় সেৱা বাহিনীৰ মুখ্য অধিনায়ক সঞ্জীৱ বৰা আৰু কেইবাগৰাকীও মূলৰ বিষয়ববীয়া উপস্থিত থাকে। সমাৰোহখনি সুন্দৰভাৱে পৰিচালনা কৰিবৰ বাবে গঠন কৰা আদৰণি সমিতি আৰু উপ সমিতিৰ কাম কাজৰ অগ্ৰগতি তথা লাইখুটা স্থাপন অনুষ্ঠানত ভকত বৈষ্ণৱ আই মাতৃ যুৱক যুৱতীসকলৰ উপস্থিতি দেখি শলাগ লোৱাৰ লগতে সমাৰোহখনি সৰ্বতোপ্ৰকাৰৰ সফলতা কামনা কৰে পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই। কৃষ্ণশংকৰ গুৰু হৰিৰাম, আজি আমি এক পবিত্ৰ মুহূৰ্তত পবিত্ৰখনত পবিত্ৰ স্থানত সমবেত হৈছোঁ। আমি সকলোৱে জানো কাৰ্বি আংলং জিলাখন আমাৰ এখন পাহাৰীয়া জিলা। ইয়াত বেছিভাগ জনগোষ্ঠীয় লোক ইয়াত সমবেত হৈ আছে আৰু এইসকল লোকৰ যি আহল বৰ হৃদয়, আহল বিহৰ অন্তৰ, তেখেতৰ এটা ইনট্ৰিনচিক নবিলিটি আছে, সহজাত তেখেতৰ সৰলতা আৰু মহানুভৱতা আৰু মানৱতা এই জ্ঞানেৰে তেখেতক এই ভাৱেৰে তেওঁলোক উদ্বুদ্ধ হৈ থাকে। ইয়াত আজিৰ পৰা মোটামুটিকৈ 13 বছৰ আগতে 11 চনত এখন বৃহৎ অধিৱেশন হৈছিলে কাৰ্বি বকলিয়াত আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ। সেই অধিৱেশনতো আমি অহাৰ সৌভাগ্য ঘটিছিলে। ইয়াত দেখিছিলোঁ যি ধৰণৰ সেৱা কৰ্ম, আইমাতৃসকলৰ যি ধৰণৰ উৎসাহ উদ্দীপনা, ভক্তিপৰায়ণা আইমাতৃসকল, আজিও আমি দেখিছোঁ তেখেতসকলৰ কি ভক্তিপৰায়ণতা আছে। আৰু যুৱক যুৱতীসকল ইমান ভাল, আজিৰ যুগত আপোনালোকে চাব আমাৰ যুৱ প্ৰজন্ম বহুত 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 ধৰণে স্ফুৰিত হৈছে, কেৱল আমাৰ অসমতেই নহয় গোটেই ভাৰতবৰ্ষৰ এই উচ্ছৃংখল পৰিস্থিতি, কেৱল ড্ৰাগছ ভাং মদ এইবিলাকত সিহঁতে বুৰ গৈ গোটেই জাতিটো ধ্বংস কৰিবলৈ গৈছে। কিন্তু শ্ৰীমন্ত শংকৰদেৱ সংঘই আমি এনেকুৱা সমাজ নিৰ্মাণ কৰিব খুজিছোঁ যিখনত আমি এই সেৱা বাহিনী, যি মূৰ সেৱা বাহিনী আৰু শিশু আৰু আইমাতৃ, শিশু যুৱ আৰু আইমাতৃসকলক কেন্দ্ৰ কৰি আমাৰ এই অনুষ্ঠান পাতিছোঁ। আমাৰ সমাজৰ দুটা মূল শক্তি হ'ল যুৱ বাহিনী আৰু আইমাতৃসকল, আৰু শিশুসকলৰ দায়িত্বটো আমাৰ আইমাতৃসকলতে বেছিভাগেই ন্যস্ত থাকে, 90% তেখেতসকলৰ ওপৰতে নিৰ্ভৰ কৰিব। আমি কেনেকৈ আমাৰ এই শিশুসকলক শৈশৱৰ পৰা এটা আধ্যাত্মিক আৰু নৈতিক চেতনা চৈতন্যৰে জাগৃত কৰি এখন মানৱ সম্পদ গঢ়িব খুজিছোঁ। আমাৰ যুৱ উশৃংখলাটোক আমি বহুত আঁতৰত ৰাখি কেনে যুৱসকল, যুৱশক্তি মহা এটা সাংঘাতিক এটা শক্তি, অদম্য শক্তি এটা, যুৱশক্তি কৰিব নোৱাৰা কাৰণ জগতৰ একোৱেই নাই। এই যুৱসকলক যদি আমি মানুহ সমাজ নিৰ্মাণত, মানৱতা নিৰ্মাণত, শান্তিৰ প্ৰতিষ্ঠা কৰাত, সমন্বয় কৰাত আৰু মানৱতা গঢ়াত যদি আমি গুৰুজনাৰ শুভাশিষ লৈ গুৰুজনাৰ আদৰ্শলৈ আগবাঢ়ো, তেনেহ'লে আমি গোটেই আমাৰ অসমৰ যুৱ সমাজে বিশ্বৰ বুকুত এটা দৃষ্টান্ত, অন্ততঃ আজিৰ সমাজত ভোগাবাদী সমাজ ব্যৱস্থাত যিখন গোটেই বুৰ গৈছে, বা ভোগবাদে সমস্ত পাপ কাৰ্যৰ, সমস্ত দুষ্কৃতিৰ উৎসভূমি হ'ল, উদ্ভৱভূমি হ'ল ভোগবাদ। এই ভোগবাদতে একেবাৰে সমস্ত ডাঙৰ ডাঙৰ মানুহবিলাক তাত বুৰ গৈ পেলাই কেনেকুৱা সমাজৰ পৰিস্থিতি কৰিছে। গতিকে এইটো সদায় চলি থাকিব, দুষ্কৃতি বিনাশ কৰাৰ কাৰণে, সংস্কৃতি স্থাপন কৰাৰ কাৰণে, অধৰ্ম বিনাশ কৰাৰ কাৰণে ভগৱন্তই সদায় আহেই, আৱিৰ্ভাৱ লৈ আহে। গতিকে আজি সংঘ শক্তি কলৰ যোগে আমি অকলশৰীয়া কোনো কাম কৰিব নোৱাৰোঁ, কিন্তু গুৰুজনাৰ আদৰ্শ শিৰত তুলি লৈ আমি যদি সংঘবদ্ধ হৈ শ্ৰীমন্ত শংকৰদেৱ সংঘ আজি আটাইছে জনগোষ্ঠী আমি একত্ৰিত কৰি যুৱক যুৱতীসকলক চিত্ৰ কৰি এই আমি কৰ্ম গুৰুজনাৰ মতে কৰি আছোঁ। আমাৰ উদ্দেশ্য আৰু লক্ষ্য হ'ল এখন মানৱতাবাদী সমাজ নিৰ্মাণ কৰা, শান্তি শৃংখলাৰে সকলো মানুহক আমি মানুহ হিচাপে গণ্য কৰি গুৰুজনাৰ আদৰ্শৰে সকলোকে সমমৰ্যাদা দিব লাগিব, মানৱীয় প্ৰমূল্যবোধ তেওঁক দিব লাগিব, গুণগতভাৱে তেওঁলোক যিমানখিনি আগবাঢ়ে, কোন কাৰ্বি, কোন তিৱা, কোন ৰাভা, কোন কছাৰী, কোন ডিমাচা, এইবিলাক কথা নাথাকিব, কোন আহোম, কোন কেৱট, কোন কলিতা, এইবিলাক কথা নাথাকিব, কোন হীৰাবনীয়া। সেইকাৰণে গুৰুজনাই যিটো আদৰ্শ দিছিলে সেই আদৰ্শৰে গুৰুজনাই গাৰুৰ গোবিন্দক আনিছিলে, গাৰুকে আনা নাই বা গোবিন্দকে আনিছিলে,
ভোটৰ দামৰ হৈছে ভটিয়া হৈ আহা নাই গলে দামোদৰ হৈছে ভগৱন্তৰ এইবিলাক আদৰ্শগত সব যে হীৰাৰ কোন আছিলে হীৰাৰ আছিলে হৰিদাস হৈ আছে কছাৰীৰ কোন আছে কছাৰী হৈ আহা নাই ৰমাই হৈ আছে পৰমানন্দ হৈ আছিলে কোন আছিলে পৰমানন্দ আজি মিচিং বুলি কওঁ মিৰিং আৰু গুৰুজনাৰ আটাইতকৈ বিশ্বস্ত আটাইতকৈ ওচৰৰ যিজন সেৱক আছিলে তেওঁৰ নামেই পৰমানন্দ আছিল বা পৰমানন্দ তেওঁ পৰমানন্দ হৈ আছে পৰমানন্দ ঈশ্বৰৰ এটা নাম কথাবিলাক তাৎপৰ্যপূৰ্ণ গতিকে আমি গুৰুজনে এটা আধ্যাত্মিক আদৰ্শেৰে যিখন সমাজ গঢ়িব খুজিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আমি সকলোৱে এইটো উপলব্ধি কৰা উচিত তেওঁ আমাৰ গোটেই জাতিটোৰ খনিকৰ এক নম্বৰ খনিকৰ তেওঁ কেৱল ধৰ্ম প্ৰৱৰ্তন আৰু প্ৰচাৰে কৰা নাই তেওঁ এখন সমাজ গঢ়ি গৈছে সাহিত্য সংস্কৃতি শিক্ষা মানৱতাবোধ সমস্ততে তেওঁ নেতৃত্ব দিছে শিল্প কলা বাণিজ্য আপোনাৰ বেংকিং কৃষি হয়নে নহয় বাৰু শিল্প মানে বস্ত্ৰশিল্পকে কওক আপোনাৰ এইটো চিত্ৰশিল্পকে কওক ভাস্কৰ্যবিলাকে কওক স্থাপত্যশিল্পকে কওক কোনে কৰিছে এইবিলাক কুটিৰ শিল্পবিলাক কোনে আনিলে শৰাইৰ মানে উদ্ভাৱন কোনে কৰিলে এগ্ৰিকালচাৰ কেনেকৈ কৃষি বিপ্লৱ কৰিলে সতীৰাধি ৰাধিকাৰ দ্বাৰা ইৰিগেশ্যনৰ ব্যৱস্থা কৰি কেনেকৈ কি কৰিলে আজি মাহ মুগৰ ব্যৱস্থাটো আপোনালোকে জগতত উঠো নাই বাপ আমি যে নৈবদ্য আকাৰে এইবিলাক কথা তাৎপৰ্য আছে গতিকে আমি শ্ৰীমন্ত শংকৰদেৱ সংঘই যুৱ শিশু যুৱ আৰু আইবেটীসকলক একত্ৰিত কৰি এখন সমাজ গঢ়িব খুজিছোঁ তাত আজি কাৰ্বি আংলংবাসী আজি দেখিছিলে উৎসাহৰ আজি বতৰটো বেয়া প্ৰতিকূল বতৰ কৰিছে উৎসাহৰ শেষ নাই ইমান উৎসাহেৰে ইমান আনন্দেৰে বিভিন্ন ঠাইৰ পৰা ইয়াৰ শিশুসকল আহিছে যুৱক যুৱতীসকল আহিছে আইমেত্ৰীসকল আহিছে তেখেতৰ কামবিলাক মই অলপ আগতে প্ৰশংসা কৰি আছোঁ তেখেতৰ দেখাত যিমান শুৱনি তেখেতৰ কামবিলাকো ইমান শুৱনি হ'বই লাগিব আমাৰ কামো শুৱনি হ'ব লাগিব কৰ্মও শুৱনি হ'ব লাগিব চিন্তাও শুৱনি হ'ব লাগিব আদৰ্শ শুৱনি হ'ব লাগিব অন্তৰ শুদ্ধ হ'ব লাগিব আৰু আমি মানৱতাৰ দিশেৰে আমি আগবাঢ়ি গৈ এখন অসমীয়া জাতি আজি পৰহি যোৱা তিনিদিন আগতে অসমীয়া ভাষা বাধ্য হৈ ভাষা সাহিত্য তেওঁলোকে ধ্ৰুপদী ক্লাছিকেল লিখিছে স্বীকৃতি দিবলৈ বাধ্য হৈছে আপোনালোকক দুটামান কথা মই আজি ক'ম তাতে আমাৰ অসমীয়া ভাষা সাহিত্য কিমান উন্নত আমি পঢ়া শুনা কৰিছোঁ জানো আমি চেলেঞ্জ কৰিম এটা কথা ক'লোঁ মই মাত্ৰ অসমীয়া গদ্য সাহিত্য অসমীয়া নাট্য সাহিত্যৰ প্ৰথম স্ৰষ্টা আছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু এটা কথা চাব যে সৰ্বভাৰতীয় ক্ষেত্ৰত মঞ্চ উপযোগী প্ৰান্তীয় ভাষাত এই যিটো গুৰুজনাৰ আদৰ্শৰে জাতি বৰ্ণ ভাষা নিৰ্বিশেষে আমি সমস্ত একেলগ হৈ শ্ৰীমন্ত শংকৰদেৱ সংঘই কিছু কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে বিগত 30টা বছৰে আমাৰ শিশু যুৱ আৰু আইমাতৃসকলক সংগঠিত কৰি তেখেতসকলৰ মনত সুপ্ত হৈ থকাৰ প্ৰতিভাসমূহ এনেধৰণৰ সমাৰোহৰ জৰিয়তে আমি আয়োজন কৰি আহিছোঁ এইবাৰ 31 সংখ্যক আমাৰ কেন্দ্ৰীয় শিশু যুৱ আইমাতৃ সমাৰোহ হ'ব এই পবিত্ৰ স্থানতে অনুষ্ঠিত হ'ব আমাৰ অহা নৱেম্বৰ মাহৰ 8-9-10 এই তিনিদিনীয়া কাৰ্যসূচীৰে আমি আশা ৰাখিছোঁ এইখন খুব এখন সৰ্বাংগ সুন্দৰ মানে এটা আমাৰ সমাৰোহ ইয়াত অনুষ্ঠিত হ'ব আৰু আমাৰ ইতিমধ্যে আমাৰ জিলা শাখা তথা আদৰণি সমিতিয়ে কাৰ্বি আংলং জিলা শাখা আৰু ইয়াত আমি সমাৰোহ উপলক্ষে গঠন কৰি দিয়া আদৰণি সমিতিয়ে যথেষ্ট কষ্ট স্বীকাৰ কৰি তেখেতসকলে পূৰ্ণ প্ৰস্তুতি চলাইছে আমি আশা ৰাখিছোঁ কম দিনৰ ভিতৰতে যিখিনি কাম বাকী আছে সেইখিনি সম্পূৰ্ণ কৰি এখন সৰ্বাংগ সুন্দৰ সমাৰোহ তেখেতসকলে অনুষ্ঠিত কৰিবলৈ সক্ষম হ'ব আৰু আমি আচলতে আমি আমাৰ জাতিটোক এটা ভাল বাৰ্তা দিবৰ কাৰণে আমি সক্ষম হ'ম বুলি ভাবিছোঁ এই সমাৰোহৰ জৰিয়তে আমি ঐক্য শান্তি সংহতিৰ যি বাৰ্তা আছে এই বাৰ্তা আমি দিব পাৰিম আৰু আমাৰ শিশুসকলৰ মনত যুৱকসকলৰ মনত আমাৰ আই মাতৃসকলৰ মনত সুপ্ত হৈ থকা যিবোৰ প্ৰতিভা আছে সেই প্ৰতিভাসমূহ সৰ্বাংগভাৱে তেখেতসকলে ইয়াত পূজাই দিবৰ কাৰণে সক্ষম হ'ব আমি তেনেধৰণে এখন মঞ্চ ইয়াত দিম সেইটো আমি আশা কৰিছোঁ আৰু মই এই সুবিধাতে আমাৰ ভাৰত চৰকাৰ তথা অসম চৰকাৰলৈ এটা ধন্যবাদ আৰু কৃতজ্ঞতা জনাব খুজিছোঁ যে আমি আচলতে মহাপুৰুষ শংকৰদেৱ গুৰুজনাই আমাক দি থৈ যোৱা যিটো ভাষা বা অসমীয়া জাতিটো জীয়াই থকাৰ কাৰণে যি ভাষা সাহিত্য সংস্কৃতি গুৰুজনাই তৈয়াৰ কৰি থৈ গৈছিল আমি মাজে মাজে শংকিত হৈছিলোঁ মাজে মাজে ভয় খাইছিলোঁ যে আমাৰ অসমীয়া ভাষাটো হেৰাই যাব নেকি কিন্তু আমাৰ ভাগ্য ভাল যে আমাৰ ভাৰত চৰকাৰে আমাৰ অসম চৰকাৰৰ বা আমাৰ অসমীয়া সাহিত্যিকসকলৰ নেৰা নেপেৰা প্ৰচেষ্টাত তেখেতসকলে আগবঢ়াই দিয়া এই ভাষাটোক ৰাষ্ট্ৰীয়ভাৱে তেখেতসকলে এটা স্বীকৃতি প্ৰদান কৰিলে যে ধ্ৰুপদী ভাষা হিচাপে আমি খুব শংকাৰ পৰা মুক্ত হ'লোঁ আমি ভাবিছোঁ আমাৰ অসমীয়া ভাষাটোৱে আচলতে ভাৰতবৰ্ষৰ ভিতৰতে বা বিশ্বৰ ভিতৰতে এটা ভাল ভাষা হিচাপে ইয়াত স্বীকৃত হ'ব আৰু আমি সেই লৈ গৌৰৱ কৰিব পাৰিম জয় গুৰু শংকৰ হয় হয় প্ৰতিনিধি কিমান প্ৰতিনিধি
ইয়াত আমাৰ ধৰক 50,000ৰ পৰা 1,00,000ৰ ভিতৰলৈ আমাৰ গোটেইখিনি আহিব বিভিন্ন জিলাৰ পৰা আমাৰ 50খন জিলাৰ পৰা 54খন জিলাৰ পৰা আমাৰ ইয়ালৈ প্ৰতিনিধি আহিব আমাৰ যুৱক যুৱতীসকল শিশুসকল আই মাতৃসকল তাৰ উপৰিও আমাৰ বাপসকলৰ কাৰণে বা জ্যেষ্ঠসকলৰ কাৰণে জ্যেষ্ঠ বাপসকলৰ কাৰণে কোনো কাৰ্যসূচী নাথাকিলেও তেখেতসকলেও যথেষ্ট পৰিমাণে আহি ইয়াত সহযোগিতা আগবঢ়াব আমাৰ এই অনুষ্ঠানটি সফল হোৱাত তেখেতসকলে যথেষ্টখিনি অৰিহণা যোগাব এতিয়া আমি আশা ৰাখিছোঁ মিনিমাম 50,000 লোক ইয়াত গোট খাই যাব বাজেট ধৰক আমাৰ আয়োজনী সমিতিয়ে 6-7 লাখ টকাৰ বাজেট এটা 6-7 লাখ নহয় 40 লাখ টকাৰ এখন বাজেট তৈয়াৰ কৰিছে আমি বাজেটৰ ভিতৰত হৈ যাব লাগে বুলি আমি ভাবিছোঁ আৰু আমাক ইতিমধ্যে আমাক কাৰ্বি আংলং জিলা স্বায়ত্ব পৰিষদে যথেষ্টখিনি সহায় কৰি দিয়াৰ বা আমাৰ কিছু খৰচ কিছু তেখেতসকলে কমাই দিছে গতিকে আমি আশা ৰাখিছোঁ যে আমাৰ কম খৰচৰ ভিতৰতে আমি এখন সৰ্বাংগ সুন্দৰ সমাৰোহ অনুষ্ঠিত কৰিবৰ কাৰণে সক্ষম হ'ম মুখ্যমন্ত্ৰী আহিব বুলি হয় এইটো যোগাযোগ কৰি থকা হৈছে মুখ্যমন্ত্ৰীক আমিও যোগাযোগ কৰি আছোঁ তেখেতক আনিব পৰাটো আমাৰ কাৰণে গৌৰৱৰ কথা আমি আহিলে আমাৰ এই বৃহৎ সমাৰোহ বাকী তেখেতে দেখিব আৰু তেখেতে দেখি আমাৰ তেখেতে ইতিমধ্যে অসমৰ ভাষা সাহিত্য সংস্কৃতি অসমৰ যি সংস্কৃতি এই সংস্কৃতিক বিশ্বত প্ৰচাৰ কৰিবৰ কাৰণে বৰ্তমানৰ মুখ্যমন্ত্ৰীজনাই কিন্তু যথেষ্টখিনি আমি মানে অকপতে স্বীকাৰ কৰিব লাগিব যে তেখেতে অসমৰ ভাষা সাহিত্য সংস্কৃতি ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত বা বিশ্বত প্ৰচাৰ প্ৰসাৰ কৰাৰ ক্ষেত্ৰত বিশেষ উদ্যোগ গ্ৰহণ কৰি আছে আৰু আশা ৰাখিছোঁ তেখেতক যদি আমি আনিবলৈ পাৰোঁ যথেষ্ট সুখী হ'ম আৰু আমি চেষ্টা কৰি আছোঁ আৰু ইতিমধ্যে আমাৰ আদৰণি সমিতি তথা আমাৰ কাৰ্বি আংলং জিলা পৰিষদেও তেখেতসকলৰ জৰিয়তে আমি কিছু এটা প্ৰচেষ্টা চলাই আছোঁ আমি আনিব পাৰিম বুলি যথেষ্ট আশাবাদী আহিলে ভাল লাগিব কৃষ্ণ জয়গুৰু কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱাৰ ৰিপৰ্ট অসম টুডে